নমস্কার বন্ধু বান্ধৱীসকল, আপোনাক নিউ জব আসামলৈ স্বাগতম জানাইছোঁ। বলক আমি আলোচনা কৰোঁ ৱৰ্ল্ড ফেমাছ গ্ৰাছলেণ্ড উইথ নেমছ আৰু সেই গ্ৰাছলেণ্ডখন ক'ত আছে। এই বিষয়ে আমি পৰীক্ষাবিলাকত এটা হ'লেও প্ৰশ্ন অহা দেখা পাওঁ। বলক আমি তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, ষ্টেপি গ্ৰাছলেণ্ড আছে, ইউৰোপ এণ্ড নৰ্থ এছিয়াত আছে। আৰু চাওক পাটছ গ্ৰাছলেণ্ডখন আছে, চাওক হাংগেৰীত আছে। প্ৰাইৰেইছ আছে ইউ এছত। পেম্পাছ গ্ৰাছলেণ্ডখন আছে আৰ্জেণ্টিনাত। ভেল গ্ৰাছলেণ্ডখন আছে চাওক ছাউথ আফ্ৰিকাত। ডাউনছ গ্ৰাছলেণ্ডখন আছে চাওক অষ্ট্ৰেলিয়াত। কেণ্টাৰবুৰী গ্ৰাছলেণ্ডখন আছে নিউজিলেণ্ডত। ছাভানা গ্ৰাছলেণ্ডখন আছে চাওক আফ্ৰিকা এণ্ড অষ্ট্ৰেলিয়াত। মেইনলি আমি ৱৰ্ল্ড ফেমাছ গ্ৰাছলেণ্ড চাওক এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন, ছখন, সাতখন, আঠখন, এই আঠখন গ্ৰাছলেণ্ডে আমি দেখিবলৈ পাওঁ। ইয়াৰ পৰাই ৱৰ্ল্ড ফেমাছ গ্ৰাছলেণ্ডৰ ইয়াৰ পৰাই প্ৰশ্ন অহা দেখিবলৈ পাওঁ। আপুনি এই গ্ৰাছলেণ্ডকেইখন আৰু ৰিজিয়ন ক'ত আছে আপুনি এবাৰ ভালদৰে চাই ল'ব। চাই ল'লে আপুনি পৰীক্ষাত অলপ হ'লেও উপকৃত হ'ব। তেনেহ'লে বান্ধৱীসকল, আশা কৰোঁ এই ভিডিঅ'টিৰ পৰা আপুনি অলপ হ'লেও উপকৃত হৈছে। যদি আপুনি উপকৃত হৈছে বুলি ভাবিছে তেনেহ'লে আপুনি নিউজ অফ আসাম চেনেলটি ছাবস্ক্রাইব কৰি লওক আৰু আগলৈ সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিবলৈ কাষতে থকা বেল আইকনটি টিপি দিয়ক। ধন্যবাদ। জয় আই অসম।